আপোনালোকক আশা কৰোঁ সকলোৰে ভাল আৰু আমাৰো ভাল। আপোনালোকক স্বাগতম জনাইছোঁ চিষ্টাৰ চিএল ব্লগ চেনেলটোলৈ আৰু আজিৰ ভিডিঅ'টো আগবঢ়াইছোঁ। হেই গাইজ, তো কেছে হে আপ সব, মানে কি জানে এইটোতো এতিয়া আপোনালোকে কমন ডাইলগ হ'ব মোৰ মুখত, এইটো শুনা পাব এতিয়া, এইটো কমন হ'ব সঁচাই কমন হ'ব। এণ্ড তো আপোনালোকৰ আচ্ছা খবৰ কেনেকুৱা, খবৰ বাৰু হ'ব গৈ থাকিব বাৰু। আজি ব্লগটো অলপ দেৰিকৈ ষ্টাৰ্ট কৰিলোঁ, মানে এটাতো জানে ডেইলি গৰম, সেইটোতো জানে নাপাওঁ, সেইটো নাপাওঁ, গৰমৰ কাৰণে মানে শ্বুট কৰিবলৈ মন নাযায় দিনত, দেন সেইটো কাৰণে অলপ দেৰিকৈ ষ্টাৰ্ট কৰিলোঁ। এতিয়া প্ৰায় বাজিছে, কেইটা হৈছে, ছটামান বাজিছে চাগে, ছটা বা চাৰে ছটা, আচ্ছা এতিয়া খুব বেছি প্ৰায় এতিয়া ছটা বাজিছে বা চাৰে ছটা বাজিছে একজেক্টলি নাজানো, মোবাইল হাতত থাকিলে নাজানো। আজি দিনটো ট্ৰেজেডি মোৰ লগত, সেইটো কাৰণে মানে মই আহিব পৰা নাই, মানে শ্বুট কৰিবলৈ নহয়, আৰু আহিব শুই উঠিছোঁ, দুখোজ দিছোঁ, ধৰাম গ'লোঁ ৰাতিপুৱাই, অৱস্থানে মোক ভৰি এতিয়ালৈকে বিষ, আৰু এয়া ক'ত দেখা পাব নাপালোঁ, নাই দেখা দেখা পাতে মই দেখা পাইছোঁ নহয় হৈ যাব অৱস্থা নহয় কৈছে, কি কৈছে মোৰ হাতে এজনী আছে যে তাই আকৌ আকৌ অৱস্থা নাই, গোটেই বাঘা ঘূৰাই দিব কৈছে কৌ। আজি মানে লগটো কিহৰ ওপৰত হ'ব, মানে টাইটেলটো দেখি আপোনালোকে গম পাইছে চাগে কিহৰ ওপৰত হ'ব, মানে এইটো চৰি মানে এইটো হেৰি পাহৰি গৈছে, মানে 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 কিনো উইদাউট ষ্ট্ৰেইটনাৰ পাৰ্লাৰত নোযোৱাকৈ উইদাউট ষ্ট্ৰেইটনাৰ দি এণ্ড এটকা পইচা খৰচ নকৰাকৈ আপোনালোকে ঘৰতে চুলি কাৰ্লি কৰা আজি মই শিকাম, মানে দেখুৱাম, নট শিকাম দেখুৱাম, মানে মই বহুতবাৰ ট্ৰাই কৰি চাইছোঁ, মোৰ ক্ষেত্ৰত কাম আহিছে বস্তুটো, বিশেষকৈ এটা কথা ক'ব যে এইটো ভিডিঅ' বিশেষকৈ ছোৱালী মানুহৰ কাৰণে, মানে মানে কাম আহিব, ল'ৰাবিলাকে চাব পাৰে, আমাৰ একো প্ৰব্লেম নাই, চাব পাৰে ল'ৰাবিলাকে, বাট বেছিকেলি মানে ছোৱালীৰ কাৰণে বেছি কামত আহিব ভিডিঅ'টো, বিকজ মই আজি চুলি কাৰ্লি কৰা মানে দেখুৱাম, আপোনালোকে ট্ৰাই কৰি চাব, যদি যদি কিবা কামত আহিছে দেন কমেণ্টত জনাবচোন কামত আহিছে নে নাই। আৰে এতিয়া ষ্টাৰ্ট কৰ, কিমান কথা তাকে, আচ্ছা ঠিক আছে আপোনালোকে ভিডিঅ'ত থাকিব, দেন আমি ব্লগটো ষ্টাৰ্ট কৰোঁ। হেই গাইজ, তো আহি গ'লোঁ, দেন চুলি দেন ষ্টাৰ্ট কৰোঁ ন, তো ফাৰ্ষ্টে আপোনাৰ এনেকুৱা কাপোৰ এখন লাগিব, মানে কাপোৰটো আপোনাৰ চিল্কৰ হ'লে বেছি ভাল হয়, ক্লাছ কৰিম, মানে এইটো মোৰ কুৰ্তাৰ হয়, মই চিলাই লৈছোঁ, হেডৰ জোখত চিলাই ল'ব বা হেডৰ জোখত এইটো চিলাই ল'ব, এয়া চিল্কৰ এইটো দেখিছেনে, আৰু আপোনাৰ এনেকৈ ক্লিপ লাগিব, এ ক'ত কেমেৰা ক'ত, অঁ এনেকৈ ক্লিপ, এনেকৈ ক্লিপ লাগিব, আৰু ষ্টাৰ্ট কৰোঁ, কিন্তু লুকটো বহুত বেয়া দেখাই দেই, আপুনি মানে আপুনি এইটো কৰা হোৱাৰ পিছত মানে লুকটো বহুত বেয়া লাগে দেই, আপোনালোকে নাহাৰিব মোক দেখি, কিন্তু বাট ৰিজাল্টটো কিন্তু বহুত ভাল আহে, ফাৰ্ষ্টে এইটো এনেকৈ পিন্ধি ল'ব, ভাল হ'ব পাৰে, বাট ভালকৈ দেখা কেনেকৈ কৰিলি, এয়া
আমি কেনে কেনে এটা দেখা ভালকে সলিউশনই বেশি কে নলব কমকে নলব দেন এ সরি দে উল্লা উল্লা আইতে এনে কে লব কই এ এটা এটা হই গল এটা আপনার এটা কমপ্লিট হওয়া পিছা ক্লিক মাই দিব তাকি এটো খুলি না যায় আপনার কেন মিছা বলে না ভাবিব কিন্তু এটো কিন্তু 100 এবার করি সব খালি পড়ি যাব মোবাইল এটা লড়ি গেছে আপনি এবার করি সব আপনার কেন মানে মিছা বলে না ভাবিব কিন্তু হসাকে এবার ট্রাই করি সব ট্রাই করি চালাই গম পাবো দেন এটো এয়া এটা চুলি এনে লব এখানটা কুমাই দিলে হল টুইস্ট করে দিব একো একদম ইজি হয় একদম ইজি বাট রেজাল্ট কিন্তু বহুত ভাল হয় মানে হসা সিরিয়াসলি গাইস হসাকে বহুত দাম নহয় যিমান আপনার চুলি আছে গোটেইখিনি আপনি পকাই থাকি সহজ কাম নহয় মোৰ হাত দুফাল হয়ে যাব কৰোঁতে কৰোঁতে মোৰ হাত দুফাল হয়ে যাব আকৌ এইটো দুটা আগত লুকটো কিন্তু বহুত দেয় যেতিয়া আপোনালোকে নাহিব প্লিজ নহয় একদম ডিস্কো ডান্স আহিব আহিব প্লিজ মোৰ বহুত লাগে মানে মোৰ বহুত গুড মাক্স আনছন নালাগে দেন এয়া পিছফালৰ খিনি মই কেমেৰাটো বা চকু মিলাব পৰা নাই মোৰ ইমান লাজ লাগিছে মানে সি হসা ডিস্কো ডেন্স আনিছে লাগিছে ধুনীয়া লাগিছে কমেণ্টত ক'বচোন দেই কেনেকুৱা লাগিছে প্লিজ কাইজে তুমি কমেণ্টত নক'ব দেই মই বহুত লাজ মারব কিন্তু দেই নহলে যে রাতে শুতে আপনার চুলি সব খুলি যাবে যদি আপনি আর যাবে ক্লিপবো ন এইবোৰ যে অলপ টান মানে অলপ হৈছে নে টান অকণমান টানটো ল'ব এই ঢিলা হ'লে ৰাতি আপোনালোকে শুতেতো ইফাল সিফাল ঘূৰোতে ন গোটেই খুলি যাব আৰু আপোনালোকৰ মেহনত বেকাৰ যাব আৰু এইটো সাধাৰণতে আপোনালোকে ৰাতি কৰিব কাৰণ ৰাতি এনেকৈ কৰিলে খুলি যাব ৰাতিপুৱা মানে উঠি ডাইৰেক্ট নহয় 10টামানত ধুনীয়াকৈ 10টামানত খুলিব বহুত ধুনীয়া হয় কিন্তু মুখ দেখাব পৰা অৱস্থাত নাই এতিয়া বৰ্তমান মোৰ বহুত বেছি লাজ লাগিছে একদম ডিস্কো ডান্সাৰ লাগিছে দেখিবলৈ মোক মোৰ মুখখন ওলাব পৰা অৱস্থাত নাই এই দেখিছে মই গোটেই মানে অৱস্থা নাই মোৰ মই মানে দেখিছে নাই গোটেই কিনো লাজ কৰিম এসপ্তাহমান ক্লিপ মাৰিছে চাগে মই মূৰত চৰি মা চৰি মানে ইয়াতে এসপ্তাহ মানে ভাল কিমান কথাও ক'ব নিদিয়ে সেইটোৱে যেন এইটো চবতকৈ মানে সহজ সহজ মানে ফাৰ্ষ্ট কৰিলে অকণ টান লাগিব পাৰে তাৰ মানে সহজ আছে মানে ইয়াত মানে পে নকৰাকৈ পাৰ্লাৰ নিদিয়াকৈ এই জনাবক কিয় তকলিফ হয় মুঠতে আপ ही बोलो इस जनाब को मुझसे तकलीफ क्या है जो हमें बोलने नहीं देते बोले एटा बहुत देरी हो ये क्या था भाई तो की असिल है अच्छा गाइस अच्छा किताब क्या है जानो क्या नाम है निसा कोई को किताब दिले जा मैं खाई से मामला উল্টা দেখিছে উল্টা হৈছে 11:15 ৰাতিখন এয়া কৰি আছো দেখিছে 11:15 হয় 12 বাজিব যাব দেৰি পিছত দেন কি আছে কালি ৰাতিপুৱা মই ৰিজাল্টটো পাই যাব কেনেকুৱা লাগিছে দেন
গুড নাইট শুভ ৰাতি সুইট ড্ৰিমছ ভালকৈ হ'ব এণ্ড গুড মৰ্ণিং আপোনালোকৰ চাগে সোনকালে গুড মৰ্ণিং হ'ল বাট মোৰ এতিয়া গুড মৰ্ণিং হৈছে এতিয়া প্ৰায় চাগে 9:45 মান হ'ল চাগে মই জাষ্ট উঠিছোঁ জাষ্ট উঠিছোঁ এণ্ড আপোনালোকে মোৰ চকু চাই গম পাইছে চাগে লিপষ্টিক আপুনি নাযাব দিয়ে উঠনি উঠাবলৈ লিপষ্টিকটো ৰাতি মই জোৱাই নাই মই কওঁ ন মোক মেট লগাওঁ ন মই জোৱাই নাই যিমান ঘূৰিলোঁ নাযায় সিমান ঘূৰি গৈ আকৌ আটকি গ'লো কিমান পাহৰো আকৌ পাহৰিলোঁ কি ক'ম বুলি ভাবিছিলোঁ এইটো খুল আচ্ছা এইটো খুলি দেখিছেনে এইটো দেখিছে চাওক এই মাত্ৰ উঠিছোঁ মই এখনো মেনেজ নাই যে খুলি ল'ব লাগে মানে এনেকৈ বহি গৈছোঁ আৰু হেৰি বনাওঁ ভিডিঅ' বনাবলৈ আঠা চাঠা ওলমি চৰি আঠা চাঠা লাগি আছে বাট বহি গৈছোঁ ভিডিঅ' বনাবলৈ এণ্ড মোৰ ৰাতি কিন্তু ৰাতি মই শুব নোৱাৰিলোঁ কালি জানে মানে এনেওতো আৰু জানো কালি ৰাতি শুৱাই নহয় আমাৰ দেৰি হৈছিলে প্ৰায় 11:15 গৈছিলে আমাৰ দেহাতে বাট তাৰপিছত মানে মোক চোক ধুওঁতে কিবাকিবি কৰোঁতে কৰোঁতে প্ৰায় 12:30 বাজিলে আৰু জানেই মই সোনকালে নুশুওঁ তো এয়া আৰু তাৰপিছত সোনকালেতো নুশুওঁ নুশুৱে যেতিয়া শুব লৈছোঁ তেতিয়া উঠিব নিয়া নাই এনেকৈ ঘূৰিলে এইফালে খুজে এনেকৈ ঘূৰিলে এইফালে খুজে কোনফালে শুওঁ মানে মোৰ এতিয়া বৰ্তমান মাথা বিষাই যে কাৰণে মই সোনকালে খুলি দিম লৈছিলোঁ নহ'লে মই থাকিলোঁ হয় দুপৰীয়ালৈকে থাকিলোঁ আছিলে বাট মই নোৱাৰিছোঁ আৰু নোৱাৰিছোঁ চৰি এইটো কিবা মানে লাগিল নোৱাৰিছোঁ আৰু মই এতিয়া খুলি মানে এইটো খোলো দেখোঁ মই ক'লে পাৰিম নেকি এতিয়া কি দেখো মানে ৰাতি হোৱাটো এতিয়া ৰাতি মই ইমান কষ্টকৈ হোৱাটো এতিয়া সফল হ'লে এতিয়া এইটো ৰ হাই চুলি কালিৰ ওপৰতে কথা হয় কেনেকৈ হয় হয়নে বন্ধুসকল অঁ চৰি বান্ধৱীসকল বন্ধুসকলে নাচাব এইটো ভিডিঅ' বন্ধুসকলে চাই লাভ নাই বাৰু এইটো ভিডিঅ' বান্ধৱীসকলে চাব গাইজ মোকতো বেয়া লাগিছে বাৰু মোক নাচাব মোক কাৰ্লি চুলি একদম বেয়া লাগে বাট মই মানে ক'ৰবাত গ'লে কাৰ্লি নকৰোঁ ৰাম আমাৰ এয়া গুৰ গলা আছে পকা মিঠা বনাবৰ কাৰণে এয়া আমাৰ লগত চিনাকি হওক নমস্কাৰ এয়া এয়া গুৰ গলাই আছে এয়া গুৰখিনি প্ৰায় গলি গৈছে আৰু ইয়াতে এতিয়া পিঠাগুৰি
close till I get লৰাই থাকিব লাগিব অকণমান সময় আপোনালোকে ইয়াত জালুকটো এড কৰি দিব এইটো দেখুৱা নহয় জালুকটো জালুকৰ গুড়ি ইয়াতে এড কৰি দিব তাই অথনি যোনটো আপোনালোকক দেখাইছিলোঁ পিঠাগুড়ি আৰু গুড়ৰ এয়া দেখাইছিলোঁ যে সেয়া হৈ গ'ল আৰু এতিয়া নমাবলৈ হৈ গৈছে তাই হৈ গ'ল আৰু এক মিনিট এখিনি লাগিব না আৰু এক মিনিটমান লাগিব আৰু হৈ গ'ল এতিয়া নমাই পিঠাগুড়ি আৰু গুড়ৰ মানে মিশ্ৰণটো Bye bye. Bye bye.